নমস্কাৰ বন্ধুসকল, পলাশ জ্যোতি মিক্স ইউটিউব চেনেলটোলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, অসম চৰকাৰে এক জাননী জাৰি কৰিছে যি আপোনালোকৰ সকলো একাউণ্টত ৩৫০০ টকাকৈ প্ৰদান কৰিব। বন্ধুসকল, সেই ৩৫০০ টকা প্ৰদান কৰিব বা কেনেদৰে আপোনালোকে ফৰ্ম ফিল আপ কৰিব সকলো প্ৰচেছ মই ষ্টেপ বাই ষ্টেপ আজি দেখাই দিম। বন্ধুসকল, আপোনালোকৰ বয়স ১৮ৰ পৰা ৪০ বছৰৰ ভিতৰত হ'ব লাগিব। ৪০ বছৰতকৈ বেছি হ'ব নোৱাৰিব আৰু ১৮ বছৰতকৈ কম হ'ব নোৱাৰিব, নহ'লে আপোনালোকে ফৰ্মখন ফিল আপ কৰিব নোৱাৰিব। বন্ধুসকল, আপোনালোকে ফৰ্মখন কেনেদৰে ফিল আপ কৰিব, ফৰ্মখন ক'ত পাব, ক'ত জমা দিব লাগিব, সকলো প্ৰচেছ মই আজি ভিডিঅ'ৰ জৰিয়তে ষ্টেপ বাই ষ্টেপ দেখাই দিম। আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব। আমাৰ চেনেল যদি আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো ক্লিক কৰি অল কৰি ল'ব। বন্ধুসকল, আহক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে এই ফৰ্মখন ফিল আপ কৰি জমা কৰিব লাগিব। বন্ধুসকল, এই ফৰ্মখন মোৰ আগৰ ভিডিঅ' ডেছক্ৰিপশ্যনতে লিংকটো আছে, আপোনালোকে তাত গৈ পেলাই লিংকটোত ক্লিক কৰি আপোনালোকে ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব বা প্ৰিণ্টত গৈ প্ৰিণ্ট আউট কৰি পেলাই ফৰ্মখন ফিল আপ কৰিব পাৰিব। বন্ধুসকল, আপোনালোকক এতিয়া কেনেদৰে ফৰ্মখন ফিল আপ কৰিব, ইয়াতে আপোনালোকৰ দেখিছে ডিষ্ট্ৰিক্ট নামটো আৰু ডিষ্ট্ৰিক্টখনৰ নাম লিখিব লাগিব। ইয়াত দেখিছে আবেদনকাৰীৰ নাম, নেম অফ এপ্লিকেট, চ' আপোনালোকৰ যাৰ নামত আবেদন কৰিব ইয়াতে আপোনালোকে আবেদনকাৰীৰ নাম লিখিব লাগিব। আবেদনকাৰী বয়স ১৮ৰ পৰা ৪০ বছৰৰ ভিতৰত হ'ব লাগিব। ৪০তকৈ বেছি হ'লেও তেওঁ ফিল আপ কৰিব নোৱাৰে আৰু ১৮তকৈ কম হ'লেও তেওঁ এইখন ফৰ্ম ফিল আপ কৰিব নোৱাৰিব। তাৰপৰা আবেদনকাৰী ইয়াৰ পিতাকৰ নামটো লিখিব বা স্বামী নাম, যদি মহিলাৰ নামত পায় তেতিয়াহ'লে স্বামী নাম লিখিব লাগিব, নহ'বা পিতাকৰ নাম, ফাদাৰ্ছ নেম অব্লিক হাজবেণ্ড নেম। তাৰপিছতে আপোনাৰ সম্পূৰ্ণ ঠিকনাটো ইয়াতে দিব, স্থায়ী ঠিকনা ইয়াতে সম্পূৰ্ণ ঠিকনা দিয়াৰ পিছত আপোনালোকে ইয়াত স্থায়ী ঠিকনা বুলি আছে, সম্পূৰ্ণ ঠিকনা আপোনালোকে ইয়াত প্ৰথমতে য'ত আপুনি স্থায়ীভাৱে থাকে তাৰ ঠিকনাটো ইয়াতে দিব লাগিব। তাৰপিছত আপুনি যিটো বৰ্তমান ঠিকনা, আপুনি বৰ্তমান ক'ত থাকে, যদি একে ঠাইতে আপুনি স্থায়ীভাৱে থাকে বা স্থায়ীভাৱে অইন ঠাইত থাকে কিন্তু এতিয়া বৰ্তমান এজেগাত আছে, তেতিয়াহ'লে দুটা এড্ৰেছ হ'ব। যদি আপুনি একে ঠাইতে থাকে তেতিয়াহ'লে একেটা এড্ৰেছ দিলেই হ'ব। বন্ধুসকল, ইয়াতে আপোনালোকে দেখিছে সাধাৰণ জাতি, অনুসূচিত জাতি, জনজাতি, অন্যান্য পিছপৰা জাতি। ইয়াতে আপোনালোকে OBC নে SC নে SC, ইয়াতে আপোনালোকৰ কাষ্টটো দিব লাগিব। ইয়াতে দেখিছে যে প্ৰমাণ পত্ৰ দাখিল কৰিব লাগিব। আপোনালোকৰ কাষ্ট চাৰ্টিফিকেটখন আপোনালোকে লগত গাঁঠি দিব লাগিব। বন্ধুসকল, তাৰপিছতে আপোনালোকে ফৰ্মখন দেখিছে পুৰুষ নে মহিলা, ইয়াতে আপুনি মহিলা নে পুৰুষ ইয়াতে লিখিব লাগিব। তাৰপাছত আছে বৈবাহিক স্থিতি, তেওঁ বিবাহিত নে অবিবাহিত, পত্নী নাম, স্বামী নাম, জন্ম তাৰিখ, ইয়াতে ডেট অফ বাৰ্থটো দিব লাগিব, জন্ম তাৰিখটো দেখিছেনে। ইয়াত অৱসৰ তাৰিখ, দিন, মাহ, আপোনালোকে কি কাম কৰিছে তাৰ, কিন্তু আপোনালোকে এমপ্লয় হ'ব নোৱাৰিব বা আপুনি কোনো চৰকাৰী অফিচত চাকৰি কৰা হ'ব নোৱাৰিব। ইয়াত প্ৰতিষ্ঠানৰ নাম বা ঠিকনা, আপুনি কোনোবা প্ৰতিষ্ঠানতে কাম কৰি থাকিব লাগিব বা কিবা নহয় কিবা এটা এনেই কাম কৰা দেখাব ইয়াতে লাগিব। আপুনি কৰ্মৰ প্ৰকৃতিটো ইয়াতে লিখিব লাগিব, কি কৰে আপুনি ইয়াতে লিখিব লাগিব। চ' আপোনালোকে এইখন ধুনীয়াকৈ ফিল আপ কৰিব পাৰিব, কিন্তু এইখন অসমীয়াতে আছে সম্পূৰ্ণ। আপোনালোকে ধুনীয়াকৈ তললৈ স্ক্ৰল ডাউন কৰি ফিল আপ কৰিব লাগিব। আপোনালোকে ইয়াতে এই যে বৰঙণিত নিৰিখ, আপোনালোকে প্ৰতি মাহে 20 টকাকৈ জমা কৰিব লাগিব। 20 টকাকৈ প্ৰতি মাহতে আপুনি 20 টকাকৈ জমা কৰিব লাগিব। বেংক আৰু শাখাৰ আপুনি ইয়াতে বেংকৰ বিৱৰণ দিব লাগিব। আপোনালোকে ধুনীয়াকৈ এইখন সম্পূৰ্ণ শুদ্ধ ৰূপত আপুনি ফিল আপ কৰিব। ফিল আপ কৰি ইয়াতে চহী দেখিছেনে, আবেদনকাৰী চহী, চ' আপুনি ইয়াতে আপোনাৰ চহীটো কৰি পেলাই আপুনি ফৰ্মখনৰ লগত আপুনি ফটো 4 কপি ইয়াতে দিব লাগিব। আৰু আপোনাৰ যদি আধাৰ কাৰ্ড আছে আধাৰ কাৰ্ড দিব, নহ'বা ভোটাৰ কাৰ্ড, পান কাৰ্ড যি আছে আপুনি দিব। আৰু আপোনাৰ পাছবুকখন গাঁঠিব লাগিব। আপোনাৰ বেংক একাউণ্টৰ পাছবুকখন পাছবুকৰ যিটো ফাৰ্ষ্ট কপি আছে সেইটো জেৰক্স কৰি ইয়াতে গাঁঠিব লাগিব। আৰু আপোনাৰ পাছপোৰ্ট চাইজৰ ফটো 4 কপি লাগিব। আপুনি এই ফৰ্মখন সম্পূৰ্ণ শুদ্ধৰূপে ফিল আপ কৰি ইয়াত আপোনালোকে দেখিছে অসম গৃহ আৰু অন্যান্য নিৰ্মাণ শ্ৰমিক কল্যাণ পৰিষদ, আপোনালোকৰ প্ৰত্যেক জিলাতে এনেকুৱা এটা শ্ৰমিক আছে, অসম গৃহ আৰু অন্যান্য নিৰ্মাণ শ্ৰমিক কল্যাণ পৰিষদ বুলি এটা কাৰ্যালয় আছে, আপোনালোকৰ প্ৰত্যেকখন জিলাতে আছে। আৰু আপোনালোকে তাতে গৈ পেলাই এই ফৰ্মখন জমা কৰিব।
বন্ধুসকল আপোনালোকৰ যেতিয়া 60 বছৰ হ'ব তেতিয়া আপোনালোকে প্ৰতি মাহে 3500 টকাকৈ লাভ কৰিব। অসম চৰকাৰৰ ফালৰ পৰা এইটো সুবিধা দিছে আৰু যে প্ৰতি মাহে আপোনালোকক 3500 টকাকৈ প্ৰদান কৰিব। বন্ধুসকল আপোনালোকক ডকুমেণ্ট কি লাগে ক'লোৱে, আপোনালোকৰ আধাৰ কাৰ্ড থাকিলে আধাৰ কাৰ্ড দিব, নাথাকিলেও পান কাৰ্ড, ভোটাৰ ID, আপোনালোকৰ পাছবুকৰ জেৰক্স কপি দিব লাগিব আৰু ফটো 4 কপি গাঁঠি দিব লাগিব। বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানে আছে। ভিডিঅ' যদি ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰি দিব যাতে সকলোৱে কথাটো জানিব পাৰে। বন্ধুসকল আমাৰ চেনেল যদি আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি অল কৰি ল'ব। আমি ভিডিঅ'সমূহ আপলোড দিয়াৰ লগে লগে আপুনি ন'টিফিকেশ্যনৰ জৰিয়তে ফাৰ্ষ্ট উপভোগ কৰিব পাৰে। বন্ধুসকল আজিলৈ আহিছোঁ, থেংক ইউ।